নমস্কাৰ, মই নিকুৱে আপোনালোক সকলোলৈকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি হৈছে 2020 31 ডিচেম্বৰ আৰু এতিয়া বাজিছে 11, আৰু লগতে আজি হৈছে মোৰ হাজবেণ্ডৰ বাৰ্থডে। আশীৰ্বাদ কৰিব যাতে তেওঁ আহিব লগা দিনবোৰ সুখৰ হয়, শান্তিৰ হয়, আশীৰ্বাদ কৰিব। আৰু এতিয়া যাবলৈ ওলাইছোঁ টাউনলৈ। বাৰ্থডে গিফ্ট মই তেওঁক নহয়, তেওঁহে মোক দিব। কি দিব টাউনত গৈ দেখাম। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব, টাউনত কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখুৱাম। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰি দিব, শ্বেয়াৰ কৰিব, আৰু যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আৰু সকলোলৈকে, মোৰ ভিউৱাৰ্ছ সকলোলৈকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ। আমি টাউন পাই গ'লোহি, এতিয়া ভাইটি আহি আছে, দোকানত সোমাম আৰু কি ল'ম দেখাম বাৰু। মোবাইল চাই মোবাইল ল'ম, মই ল'ম কোনটো ল'লে মোক ভাল লাগিব। ললো মোবাইল, মোবাইল এটা ললো, এতিয়া মোবাইল এটা ললো, ঘৰত গৈ দেখাই আছো, ঘৰত গৈ দেখাই আছো, দেখাই আছো। বজাৰ আমাৰ আছে, হোটেলত সোমাওঁ, তাৰপিছত গৈ আছো। চামগে বোলা, সেই ধৰি লৈ পাখালি দেখিম আহিলোঁ ধনশিৰিৰ নতুন দলং চাবলৈ, ছোৱালীবিলাকে কাজিৰঙা যাবলৈ। কাজিৰঙা বুলি ইয়াতে দেখাইছোঁহি আৰু। এইফালে এটা আছে পিকনিক পাৰ্টি, খুব ভয় লাগি গ'লগে, অ' মা বেয়া ভয় লাগিলে, বহুত ভয় লাগি গ'লগে। ৰবা নাযাবা দেই,
ইমান ৰোড বাপৰে কি যাওঁ গা বলা যাওঁগৈ আৰু এতিয়া চালোহি নতুন দলং আহিম আহিম বুলি ভাবি আছিলে এবাৰো অহা হোৱা নাই আজি চান্সটো ল'লোঁ কৰিব থাৰ্টি ফাৰ্ষ্টৰ খানা খাবলৈ জাল বাইছোঁ কেইটা আহিলা নেকি উঠিছে নে পাইছা দেই আহিলেনে আহিছে আহিছে অ' কি কৰিম দিয়া মই নুধোওঁ দিয়া ভাই দে ভাই দেজনী সৰু আৰু আছে নাই নাই হ'ব নেকি আজি লোকেল মাছে খানা খাম